নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ নিবাৰণ অসম চেনেলটোলৈ আজি আপোনালোকক জনাওঁ আপোনালোকে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনাৰ বাবে কিদৰে আপোনালোকে অফলাইন আবেদন কৰিব পাৰিব আৰু আপোনালোকে উজ্বলা যোজনাৰ জৰিয়তে আপোনাৰ ওচৰত থকা গেছ এজেঞ্চিখনত আপুনি কানেকশ্যনটো ল'ব পাৰিব আপোনালোকৰ যদি আধাৰ কাৰ্ড লগতে ৰেচন কাৰ্ড নাই তেতিয়াহ'লে আপুনি উজ্বলা যোজনাৰ বাবে আবেদন কৰিব পাৰিব আপোনালোকে উজলা যোজনাৰ বাবে আবেদন কৰা ফৰ্মখন কিদৰে লিখিব আৰু ৰেচন কাৰ্ড নোহোৱাসকলে কি ফৰ্ম লিখি আপোনালোকে জমা দিব লাগিব সকলো তথ্য আপোনালোকক জনাই দিম আপোনালোকে যদি প্ৰথমবাৰৰ বাবে এইটো চেনেলত আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেল লাইকনটো বুজাই দিব আপোনালোকে স্ক্ৰীণত দেখিছে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা আৰু তলত লিখা আছে উজ্বলা কে ৱাই চি এপ্লিকেশ্যন আপোনালোকৰ বাবে ডিছক্ৰিপশ্যনত লিংক দিয়া আছে লিংকত ক্লিক কৰি আপোনালোকে এই ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব উজ্জ্বলা যোজনাৰ জৰিয়তে আপোনালোকে ইণ্ডিয়ান অইল ভাৰত পেট্ৰলিয়াম এইচ পি এই তিনিটাৰ ভিতৰত যিকোনো এটা আপোনালোকে এল পি জি কানেকশ্যন ল'ব পাৰিব আপোনালোকে ফৰ্মৰ ওপৰত দেখিছে ইয়াত তিনিটা অপশ্যন দিয়া আছে আপোনালোকে এই তিনিটাৰ ভিতৰত এটা চিলেক্ট কৰিব লাগিব প্ৰথমটো দিয়া আছে ইণ্ডিয়ান অইল নেক্সট দিয়া আছে ভাৰত পেট্ৰলিয়াম লগতে ইয়াত দিয়া আছে হিন্দুস্তান পেট্ৰলিয়াম আপোনাৰ গাঁও বা চহৰত থকা এজেঞ্চিটো যদি ইণ্ডিয়ান হয় তেতিয়াহ'লে আপুনি আই অ' চি চিলেক্ট কৰিব আপোনাৰ সুবিধাৰ মতে আপুনি এই তিনিটাৰ পৰা চিলেক্ট কৰি ল'ব আৰু আপোনালোকে স্ক্ৰীণত দেখিছে কনজুমাৰ ডিটেইলছ আৰু এইফালে দিয়া আছে মিগ্ৰেন আপোনালোকে যদি নিজ গাঁও বা চহৰত থাকি যদি কানেকশ্যনটো ল'ব বিচাৰিছে তেতিয়াহ'লে ন' দিব আৰু যদি আপুনি বেলেগ ঠাইত আছিলে তেতিয়াহ'লে য়েছ দিব কনজুমাৰ ডিটেইলছৰ তলত দিয়া আছে এ নেম অফ এপ্লিকেণ্ট এম এছ এম আৰ এছ এছ পাৰ আধাৰ আপোনালোকৰ যদি আধাৰ কাৰ্ড আছিলে তেতিয়াহ'লে আপুনি আধাৰ কাৰ্ডৰ মতে আপোনাৰ নামটো লিখিব লাগিব আপোনালোকৰ যদি আধাৰ কাৰ্ড নাই তেতিয়াহ'লে আপুনি ভোটাৰ আইডিখনৰ মতে আপোনাৰ নামটো লিখিব এক নম্বৰত দিয়া আছে ফার্ষ্ট নেম আপোনালোকে মহিলাগৰাকীৰ ফাষ্ট নেমটো ইয়াত লিখি দিব দুই নম্বৰত দিয়া আছে মিডিল নেম মহিলাগৰাকীৰ যদি মিডিল নেম আছে তেতিয়াহ'লে মিডিল নেমটো লিখি দিব তিনি নম্বৰত দিয়া আছে লাষ্ট নেম লাষ্ট নেম আপুনি উপাধিটো লিখি দিব চাৰি নম্বৰত দিয়া আছে আধাৰ আপোনাৰ যদি আধাৰ কাৰ্ড আছে তেতিয়াহ'লে আপুনি আধাৰ কাৰ্ডৰ নম্বৰকেইটা লিখি দিব নাই যদি আপুনি নিলিখিব পাঁচ নম্বৰত দিয়া আছে মোবাইল আপুনি ইয়াত মোবাইল নম্বৰটো সম্পূৰ্ণকৈ লিখি দিব আৰু তলত দিয়া হৈছে কাষ্ট আপুনি ইয়াত টিক চিন লগাব লাগিব আপুনি যি এ চি হয় এইটো বক্সত আপুনি টিক চিন লগাই দিব নেক্সট আপোনাৰ ইফালে দিয়া আছে আডাৰ্ছ আপুনি আডাৰ্ছ কি হয় কাষ্ট আপুনি ইয়াত লিখি দিব আপুনি যদি অ' বি চি হয় তেতিয়াহ'লে অ' বি চি বুলি লিখি দিব আৰু আপোনালোকৰ ওপৰত দেখিছে পেজ টিঅ'ৰ ফটো ইয়াৰ আপুনি ইয়াত পাছপৰ্ট চাইজৰ ফটো এটা লগাই দিব আৰু তলত দিয়া আছে ডেট অফ বাৰ্থ ডি ডিত আপুনি জন্ম হোৱাৰ দিনটো লিখি দিব এম এমত আপোনাৰ মাহটো লিখি দিব ৱাই ৱাইত আপুনি ইয়াৰ্ছটো লিখি দিব আৰু আপোনালোকে বিধ দেখিছে এড্ৰেছ অফ এল পি জি কানেকশ্যন কণ্টেক্ট ইনফৰমেচন আবেদনকাৰী মহিলাজনৰ এড্ৰেছখিনি আপুনি তলত লিখিব লাগিব এক নম্বৰত দিয়া আছে প্ৰুভাফ এড্ৰেছ পি অ' এ কেটেগৰী ক'ড মহিলাগৰাকীৰ আপুনি প্ৰুভাভ এড্ৰেছ থকা এখন ডকুমেণ্ট ল'ব আৰু সেই ডকুমেণ্টখনৰ মতে আপুনি ইয়াত লিখিব লাগিব তলত দিয়া আছে হাউচ ফ্লেট হেচ নেম আপুনি এইফালে এই বক্সকেইটাত আপোনাৰ ঘৰৰ নম্বৰটো লিখি দিব আপোনালোকে এড্ৰেছটো ইয়াৰ পৰা লিখিব পৰাকেইটা লিখিব ছয় নম্বৰত দিয়া আছে ভিলেজ পঞ্চায়ত আপোনাৰ ভিলেজ বা পঞ্চায়তখনৰ নামটো লিখি দিব আৰু সাত নম্বৰত দিয়া আছে ব্লক চাব ডিষ্ট্ৰিক্ট আপুনি ব্লক বা ছাব ডিষ্ট্ৰিক্টৰ নামটো লিখি দিব লগতে আঠ নম্বৰত দিয়া আছে ডিষ্ট্ৰিক্ট আপোনাৰ ডিষ্ট্ৰিক্টখনৰ নামটো লিখি দিব ন নম্বৰত দিয়া আছে ষ্টেট আপুনি এইটো বক্সত আপোনাৰ ষ্টেটখনৰ নামটো লিখিব যিহেতু এছাম আপুনি এছাম বুলি লিখি দিব আৰু এইফালে দিয়া আছে ফ্ল'ৰ নং লেণ্ডমাৰ্ক এৰিয়া প'ষ্ট অফিচ নেম আপুনি প'ষ্ট অফিচৰ নামটো লিখি দিব তলত দিয়া আছে পিনক'ড আপোনাৰ পিনক'ডটো লিখি দিব তলত দিয়া আছে ইমেইল আইডি আপোনাৰ যদি ইমেইল আইডি আছে তেতিয়াহ'লে ইমেইল আইডিটো লিখি দিব ইয়াত আৰু আপোনালোকে ওপৰৰ পিনে দেখিছে মোবাইল নং আপুনি তাত মোবাইল নম্বৰটো লিখি দিব আৰু ছিট দিয়া আছে ডিটেইলছ অফ অল হাউচ হোল্ড মেম্বাৰ এছ এভ এইটিন ইয়াৰ্ছ এজ পাৰ ৰেচন কাৰ্ড মহিলাগৰাকীৰ যদি ৰেচন কাৰ্ড আছে তেতিয়াহ'লে ৰেচন কাৰ্ডত থকা মতে ওঠৰ বছৰৰ ওপৰৰ পৰিয়ালৰ নামকেইটা আপুনি তলত লিখিব লাগিব আৰু যিসকলৰ ৰেচন কাৰ্ড নাই তেওঁলোকে চেল্ফ ডিক্লেৰেচন ফৰ্মখন লিখি ইয়াৰ লগত গাঁঠি দিব লাগিব সেই ফৰ্মখন আপুনি ক'ত পাব কেনেকৈ পাব সকলো তথ্য আপোনালোকক জনাই দিম যদি আপোনালোকৰ ৰেচন কাৰ্ড নাই তেতিয়াহ'লে আপুনি নিলিখিলেও হ'ব ইয়াত চিৰিয়েল নং এক দুই তিনি চাৰি এনেকৈ দিয়া আছে আৰু এইফালে দিয়া আছে ৰিলেশ্যনশ্বিপ উইথ এপ্লিকেণ্ট এক নম্বৰৰ বক্সত আপুনি ৰিলেশ্যনশ্বিপটো আপোনাৰ যদি হাজবেণ্ড আছে তেতিয়াহ'লে হাজবেণ্ড বুলি লিখি দিব আৰু এইফালে দিয়া আছে নেম নেমৰ তলৰ বক্সকেইটাত আপোনাৰ হাজবেণ্ডৰ নামটো লিখি দিব আৰু এইফালে দিয়া হৈছে জেণ্ডাৰ আপুনি তলত নেম বুলি লিখি দিব আৰু এইফালে দিয়া আছে আধাৰ নম্বৰ আপোনাৰ যদি হাজবেণ্ডৰ আধাৰ কাৰ্ড আছে তেতিয়াহ'লে আধাৰ কাৰ্ডৰ নম্বৰকেইটা ইয়াত লিখি দিব আৰু এইফালে দিয়া আছে চিগনেচাৰ টু ৱাৰ কনচেণ্ট অফ ইউচিং আধাৰ আপোনাৰ যদি হাজবেণ্ডৰ আধাৰ কাৰ্ড আছে তেতিয়াহ'লে আপুনি এইটো বক্সত আপোনাৰ হাজবেণ্ডৰ ইয়াত এটা চহী কৰি ল'ব আৰু এনেকৈ আপোনাৰ পৰিয়ালৰ সদস্যকেইজনৰ ৰিলেশ্যনশ্বিপটো লিখিব লগতে নেমটো লিখিব জেণ্ডাৰ মেইল ফেমেলটো লিখিব লগতে আধাৰ কাৰ্ড আছে যে আধাৰ কাৰ্ডৰ নম্বৰকেইটা লিখিব আৰু তলত ইট দিয়া আছে পাৰ্টিকুলাৰ্ছ অফ মাই বেংক একাউণ্ট আবেদনকাৰী মহিলাগৰাকীৰ বেংকৰ একাউণ্টৰ বিৱৰণখিনি ইয়াত লিখিব লাগিব এক নম্বৰত দিয়া আছে নেম ইন বেংক একাউণ্ট বেংক একাউণ্টত থকা মতে নামটো ইয়াত লিখি দিব দুই নম্বৰত দিয়া আছে বেংক নেম বেংক নেমত আপোনাৰ বেংকৰ নামটো লিখি দিব যদি ষ্টেট বেংক হয় ষ্টেট বেংক বুলি লিখি দিব গ্ৰামীণ হ'লে গ্ৰামীণ দিব যদি চেণ্ট্ৰেল হয় চেণ্ট্ৰেল দিব আৰু তিনি নম্বৰত দিয়া আছে ব্ৰাঞ্চ নেম আপোনাৰ বেংকৰ ব্ৰাঞ্চৰ নামটো লিখি দিব পাঁচ নম্বৰত দিয়া আছে বেংক একাউণ্ট নাম্বাৰ আপোনাৰ বেংকৰ একাউণ্টৰ নম্বৰকেইটা ইয়াত লিখি দিব আৰু চাৰি নম্বৰত দিয়া আছে আই এফ এছ চি ক'ড আপোনাৰ বেংকৰ আই এফ এছ চি ক'ডটো ইয়াত লিখি দিব আৰু ইত দিয়া আছে ৰেচন কাৰ্ড আৰু যিসকলৰ ৰেচন কাৰ্ড নাই তেওঁলোকে চেল্ফ ডিক্লেৰেশ্যন দিব লাগিব ৰেচন কাৰ্ড থকাসকলে এইটো বেজ লিখিব লাগিব এক নম্বৰত দিয়া আছে ষ্টেট অফ ইছ্যু এক নম্বৰ মতে আপুনি যদি অসমৰ তেতিয়াহ'লে আপুনি এছাম বুলি লিখি দিব আৰু দুই নম্বৰত দিয়া আছে ৰেচন কাৰ্ড নম্বৰ আপোনাৰ ৰেচন কাৰ্ডৰ নম্বৰকেইটা ইয়াত লিখি দিব আৰু তলত দিয়া আছে এফ আৰু জি আপুনি সেই দুটা নিলিখিলেও হ'ব আৰু তলত দিয়া আছে ইকুইপমেণ্ট চিলেকশ্যন এক নম্বৰত দিয়া আছে টাইপ অফ এল পি জি চিলিণ্ডাৰ এইফালে দিয়া আছে পাঁচ কেজি চিলিণ্ডাৰ আৰু এইফালে দিয়া আছে চৈধ্য পইণ্ট দুই কেজি চিলিণ্ডাৰ আপুনি চিলিণ্ডাৰটো কেনেধৰণৰ ল'ব বিচাৰিছে পাঁচ কেজিৰে নে চৈধ্য কেজি ল'ব বিচাৰিছে আপুনি ইয়াত টিক চিনটো লগাই দিব দুই নম্বৰত দিয়া আছে লোন অপশ্যন আৰু তিনি নম্বৰত দিয়া আছে লোন ট'কেন আপুনি এই দুটা লিখিব নালাগে আৰু তলত দিয়া আছে ডিটেইলছ অফ প্ৰধানমন্ত্ৰী উজ্বলা যোজনা আৰু এইফালে দিয়া আছে লিষ্ট অফ পি অ' এ ডকুমেণ্ট পি অ' এ ডকুমেণ্ট মানে প্ৰুফ অফ এড্ৰেছ এড্ৰেছ প্ৰুফৰ বাবে আপোনালোকে আধাৰ কাৰ্ড দিব পাৰিব ভোটাৰ দি দিব পাৰিব লগতে আপুনি ৰেচন কাৰ্ডো দিব পাৰিব ইয়াত বহুতকেইখন ডকুমেণ্ট লিখা আছে আপুনি ইয়াৰ পৰা চাই যিকোনো এখন ডকুমেণ্ট দিব পাৰিব আৰু নেক্সট পেজটোত লিখা আছে ডি আৰ এল পি জি ডিষ্ট্ৰিবিউটৰ আৰু তলত দিয়া আছে আই আইত আপুনি মহিলাগৰাকীৰ নামটো লিখি দিব আৰু এইফালে দিয়া আছে ছান ডটাৰ ৱাইফ অফ আপুনি ৱাইফ অফত চিণ্ডি আপুনি হাজবেণ্ডৰ নামটো লিখি দিব এইজত মহিলাগৰাকীৰ বয়সটো লিখি দিব আৰু এইফালে দিয়া আছে ৰেচিডেণ্ট অফ আপুনি ইয়াত এছাম বুলি লিখি দিব আৰু তলত আপোনাৰ এড্ৰেছটো লিখি দিব আৰু যি দিয়া আছে ডেট মাই ডেট অফ বাৰ্থ ইজ তাত আপুনি মহিলাগৰাকীৰ ডেট অফ বাৰ্থটো লিখি দিব আৰু এলত দিয়া আছে আই উইল ইনফৰ্ম এম এছ এম এছত আপুনি গেছ এজেঞ্চিটোৰ ডিষ্ট্ৰিবিউটৰৰ নামটো লিখি দিব ডিষ্ট্ৰিবিউটৰৰ নামটো যদি আপুনি নাজানে তেতিয়াহ'লে ব্লেংক এৰি দিব আৰু এফত দিয়া আছে চিলেক্ট কেটেগৰী ইন উইচ এপ্লিকেণ্ট ইচ এপ্লাই ফ'ৰ দ্য গেছ কানেকশ্যন আণ্ডাৰ পি এম ইউৱাই আৰু তলত দিয়া আছে ক'ড আৰু ইফালে দিয়া আছে কেটেগৰী অফ এপ্লিকেণ্ট এপ্লাইড ইন আৰু এইফালে দিয়া আছে ডকুমেণ্ট নং আৰু আপোনালোকে এই দহটাৰ ভিতৰত যিটো কেটেগৰীত পৰে আপুনি সেইটো কেটেগৰীত চিধা চিধা আপোনাৰ ডকুমেণ্টৰ নংকেইটা ইয়াত লিখি দিব আৰু ওপৰত দিয়া আছে ডকুমেণ্ট ডেট অফ ইছ্যু আপোনাৰ কেটেগৰীৰ ডকুমেণ্টখন কেতিয়া ইছ্যু হৈছিল আপুনি ইয়াত দিন মাহ ইয়াৰ্চটো লিখি দিব আৰু ওপৰত দিয়া আছে প্লেচ অফ ইছ্যু আপুনি ইছ্যু হোৱা ঠাইখনৰ নামটো লিখিব পাৰে নিলিখিলে আপুনি ব্লেংক এৰি দিব আৰু তলত দিয়া আছে এল পি জি আইডি আপোনালোকে যিহেতু নতুন কানেকশ্যন ল'ব তাৰ বাবে আপুনি এল পি জি আইডিটো নিলিখিলেও হ'ব আৰু ওপৰত দিয়া আছে চিগনেচাৰ অফ ডিষ্ট্ৰিবিউটৰ ইয়াত আপুনি জমা দিলে ডিষ্ট্ৰিবিউটৰজনে ইয়াত চহী কৰিব আৰু তলত দিয়া আছে একন'লেজমেণ্ট শ্লিপ এইখিনি আপোনালোকে লিখিব নালাগে আৰু আপোনালোকে স্ক্ৰীণত দেখিছে এন এক্স আৰ ওৱান আৰু তলত লিখা আছে চেল্ফ ডিক্লেৰেশ্যন অফ ফেমিলি যিসকলৰ ৰেচন কাৰ্ড নাই লগতে যিসকলে নিজৰ গাঁও বা চহৰত নাই তেওঁলোকে বেলেগ চহৰত আছে তেওঁলোকে এইখন ফৰ্ম লিখি দিব লাগিব কানেকশ্যনটো ল'বৰ বাবে এক নম্বৰত দিয়া আছে নেম ইয়াত আবেদনকাৰী মহিলাগৰাকীৰ নামটো লিখি দিব দুই নম্বৰত দিয়া আছে আধাৰ নম্বৰ মহিলাগৰাকী যদি আধাৰ কাৰ্ড আছে তেতিয়াহ'লে আধাৰ কাৰ্ডৰ নম্বৰকেইটা ইয়াত লিখি দিব তিনি নম্বৰত দিয়া আছে স্পৰ্টছ নেম তিনি নম্বৰত মহিলাগৰাকীৰ হাজবেণ্ডৰ নামটো ইয়াত লিখি দিব পাৰিব চাৰি নম্বৰতে আছে ফাডাৰ্ছ নেম ইয়াত দেউতাকৰ নামটো লিখি দিব পাঁচ নম্বৰত দিয়া আছে এড্ৰেছ আৰু তলত দিয়া আছে হাউচ নাম্বাৰ আপোনাৰ ঘৰৰ নম্বৰটো ইয়াত লিখি দিব ফ্ল'ৰ নম্বৰ হাউচ কমপ্লেক্স নাম্বাৰ লেণ্ডমাৰ্ক এইটো চহৰত থকাসকলে লিখি দিব আৰু তলত দিয়া আছে ষ্ট্ৰেট নেম ৰোড নেম আপুনি ইয়াত ৰোড নেমটো লিখি দিব আৰু এইফালে দিয়া আছে এৰিয়া প'ষ্ট অফিচ আপুনি প'ষ্ট অফিচৰ নামটো লিখি দিব তলত দিয়া আছে ভিলেজ টাউন ইয়াত আপুনি গাঁওখনৰ নামটো লিখি দিব আৰু চহৰত থকাসকলে টাউনৰ নামটো লিখি দিব আৰু ইফালে দিয়া আছে পিন আপোনাৰ পিন নম্বৰটো আপুনি ইয়াত লিখি দিব আৰু তলত দিয়া আছে পঞ্চায়ত আপোনাৰ যদি পঞ্চায়ত আছে তেতিয়াহ'লে পঞ্চায়তৰ নামটো লিখি দিব আৰু ইফালে দিয়া আছে মোবাইল নং আপোনাৰ ভিলিট মোবাইল নম্বৰটো ইয়াত লিখি দিব আৰু তলত দিয়া আছে ব্লক চাব ডিষ্ট্ৰিক্ট আপোনাৰ ব্লক বা ছাব ডিষ্ট্ৰিক্টৰ নামটো ইয়াত লিখি দিব তলত দিয়া আছে ডিষ্ট্ৰিক্ট আপোনাৰ জিলাখনৰ নামটো লিখি দিব আৰু তলত দিয়া আছে ষ্টেট আপোনাৰ ষ্টেটখনৰ নামটো লিখি দিব আৰু আপোনালোকে স্ক্ৰীণত দেখিছে নেম অফ দ্য বেনিফিচিয়াৰী নেম অফ দ্য ফেমিলি মেম্বাৰ উজলা গেছ কানেকশ্যন ল'ব বিচৰা মহিলাগৰাকীৰ ইয়াত পৰিয়ালৰ সদস্যকেইজনৰ নামবিলাক লিখিব লাগিব আৰু এইফালে দিয়া আছে আধাৰ নং আপোনাৰ যিটো পৰিয়ালৰ আধাৰ কাৰ্ড আছে তেতিয়াহ'লে আধাৰ কাৰ্ডৰ নম্বৰকেইটা ইয়াত লিখি দিব আৰু এইফালে দিয়া আছে ৰিলেশ্যনশ্বিপ আবেদনকাৰীজনৰ পৰিয়ালৰ সদস্যকেইজনৰ সম্বন্ধটো কি ইয়াত লিখি দিব আৰু এইফালে দিয়া আছে জেণ্ডাৰ আপোনাৰ পৰিয়ালৰ সদস্যকেইজন মেল ফেমেল যিহেতু আপুনি ইয়াত লিখি দিব আৰু এইফালে দিয়া আছে ডি অ' বি এছ পাৰ আধাৰ আপোনাৰ পৰিয়ালৰ সদস্যকেইজনৰ আধাৰ কাৰ্ডৰ মতে ডেট অফ বাৰ্থটো ইয়াত লিখি দিব এনেকৈ আপুনি আবেদনকাৰীজনৰ পৰিয়ালৰ ডিটেইলছখিনি লিখি দিব আৰু তলত লিখা আছে চিগনেচাৰ এল টি আই অফ দ্য এপ্লিকেণ্ট আবেদনকাৰীজনৰ ইয়াৰ এটা চহী কৰি দিব আৰু যদি আবেদনকাৰীজনে চহী কৰিব নেজানে তেতিয়াহ'লে তেওঁৰ বুঢ়া আঙুলি টিপ চহী এটা ইয়াত লগাই দিব আৰু তলত লিখা আছে ভেৰিফাইড বাই ডিষ্ট্ৰিবিউটৰ ছিগনেচাৰ আৰু আপোনালোকে জমা দিয়া গেছ এজেঞ্চিটোৰ ডিষ্ট্ৰিবিউটাৰজনে ইয়াত এটা চাইন কৰিব আৰু ভেৰিফাই কৰি ল'ব আৰু এনেকৈ আপোনালোকে সম্পূৰ্ণকৈ ফৰ্মখন লিখি ফৰ্মখনৰ লগত আবেদনকাৰীজনৰ দুটা পাছপ'ৰ্ট চাইজৰ ফটো দিব আবেদনকাৰীজনৰ যদি আধাৰ কাৰ্ড আছে তেতিয়াহ'লে আধাৰ কাৰ্ডখন দিব আৰু যদি আধাৰ কাৰ্ড নাই তেতিয়াহ'লে ভোটাৰ আইডিখন দিব আৰু লগতে বেংকৰ পাছবুকখন দিব আৰু যদি ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ডখন দিব ৰেচন কাৰ্ড নাথাকিলে আপুনি চেল্ফ ডিক্লেৰেশ্যন ফৰ্মখন দিব আপোনালোকে এল পি জি কানেকশ্যন ল'ব বিচৰা গেছ এজেঞ্চিটোত জমা দি আহিব উজ্বলা যোজনাৰ বেনিফিচিয়াৰী লিষ্টত নামটো অন্তৰ্ভুক্ত হৈছে নে নাই চেক কৰিবলৈ আপুনি আপোনাৰ আধাৰ কাৰ্ড বা ৰেচন কাৰ্ড বা আপোনাৰ ভোটাৰ আইডিখন লৈ আপুনি কেছ এজেঞ্চিটোত যাব আজিলৈ এইখিনি আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ